এনেকুৱা এটা ষ্টেপছ কৰিব লাগে যে ইউপিএসসিত আমাৰ অসমৰ ইউথক ইনস্পায়াৰ কৰিব লাগে, ইউপিএসসিৰ কাৰণে প্ৰিপেয়াৰ কৰিব লাগে। ওকে, গভৰ্ণমেণ্টে এনেকুৱা এটা ইনিচিয়েটিভ ল'ব লাগে মই ভাবো। লাগিলে এনেকুৱা কলেজ বা ইউনিভাৰ্চিটিতে এনেকুৱা এটা ৰাখক, ছাবজেক্ট হিচাপে ৰাখক যে ষ্টুডেণ্টছক মানে এডমিনিষ্ট্ৰেশ্যন বা এনেকুৱা চিভিল লাইন্সৰ কাৰণে প্ৰিপেয়াৰ কৰিব লাগে, তেওঁলোকক মটিভেট কৰি পেলাই আগবঢ়াই দিব লাগে। So, namaskar, namaste and swagatam. Welcome to Ekhon Tek, organized by Prekhapat Production. So, aji moi MD, the host, and aji mor logot ase Priyanush Kashyap, mor bahut purana friend, aru Ankur Kalita. Ihotor introduction dim, tar agote moi mor team members ok introduction dibo karone onurodh janaisu. Divetanu, please introduce yourself. So, hi Ankur, hi Priyanush. Main Divetanu. So, we have started this new venture of introducing and bringing on some people on our stage and on our podcast to share their views and their opinions. And the basic motive is to enlighten the youth and share their experiences so that if they find any kind of trouble in their life, they'll be able to cope up the same solution that you took up. So hope you enjoy this session. So, and again, welcome. Thank you so much, bro. And Sushant Chaudhary, over to you. Hi, everyone. My name is Sushant Chaudhary. I'm the Business Development Executive of Prekhapat Production. And I welcome you all, and especially Priyanush Kashyap and Ankur Kalita, our guests of today's show in our show, Ekhon Tek. And I hope you both will like our show, all the chit-chats and all the conversations that we'll be having. It's a fun field and it's a youthful and joyful conversation that we'll be having ahead. So yeah, and let's hope it goes well. And thank you for accepting our invitation. Thank you. Okay, thank you so much, bro. So first of all, moi Priyanush and Ankur koi dibo bisaru je etu just eta normal interview boli na bhabiba, just ami kotha patim. So ji monor pura ko bisara sob ko para, and feel free, it is going to be fun and casual. So guys, moi first of ko bisaru Priyanush Kashyap is the founder and president of Hahok, and Ankur Kalita is the founder and advisor of Hahok. So we are glad that aji teon lok amar logot ase. So Priyanush, please, would you like to introduce yourself? Hello, bostu ini switch up korne ki mo ankur introduction disu amar saya mo introduction diyo etu beshi bhal lagibo. Okay, hada nijon je introduction ni di di. To অংকুৰ কব গলে অংকুৰ এজন এনেকুৱা এজন মানুহ বুলিয়ে কব মাৰো, লগৰ বুলি কোৱাতকে মানুহ কম, বিকজ প্ৰথম যোনদিনা অংকুৰক লগ পাইছিলো এজন পলিটিচিয়ান যেনে লাগিছিলে, এটা ৱেষ্ট কোট পিন্ধি হোটেল এখনত বহি চাহ খাই আছে। তেওঁক লগ কৰিবলৈ বুলি আমি লাইক মিটিংখন ষ্টাৰ্ট কৰিবলৈ গেষ্ট অলৰেডি আহি গল, কিন্তু এওঁ অহা নাই বুলি মিটিংখন ষ্টাৰ্ট নহল। মই তেতিয়া তেওঁক লগ পাইছো। তাৰপিছত লাইক এনেকুৱা এটা সময় আছিলে কি চবে চিনি পায়, মই প্ৰথম গোলাঘাট গৈছো সেইটো সময়ত, এনেকুৱা এটা ইভেণ্ট এটাৰ কাৰণে বা কিবা এটা অৰ্গেনাইজেশ্যনৰ ইভেণ্ট এটাৰ কাৰণে গৈছিলো। তো তাত ইয়াক লগ পালো। তো তাত তোমাৰ চবেই কথা পাতি আছে অংকুৰ গোটেইখিনি, কিন্তু মই তেতিয়া মানে লাইক ইয়াক চিনি নাপাওঁ, কথা পাতিবলৈ উইয়াৰ্ড ফিল হৈছে, বিকজ ই যোনটো এটা মানে ষ্টাইলত আহিছে বা এটায়াৰ্ড আহিছে দেখি এনেকুৱা লাগিছে যে বহুত মানে ডাঙৰ এটা এজন মানুহ, লগত গোটেই মানুহ চানুহ এখোপমান বহি আছে, চব ডাঙৰ ডাঙৰ মানুহ বহি আছে। তাৰপিছত তেতিয়া পটককে ই মোক দেখি মাতিলেহে, তাৰপিছত কথা চথা পাতিলে, নিজে পাতিছে, নিজে আগবাঢ়ি মাতিছে। তাৰপা লাইক আমি গোটেই দিনটো কাম কৰি আছিলো ইভেণ্টটো ঠিক কৰিবলৈ বুলি, তো সি মোক দেখি পেলাই লাইক মাতিলে, মেলিলে, চাহ তাহ খুৱাই মেলি মানে ল'ৰাটো, তাৰপিছত মই তেতিয়া গম পালো যে যোনটো এজন মানুহ সি এটা লাইক যোনটো এটা দেখে সেইটোতকৈও মানুহজন মানে বহুত হেল্প নিদিবোৰক হেল্প মানে তেনেকুৱা ধৰণৰ মানুহ এটা হয়। তো লাহেকে তাৰ লগত তেতিয়াৰ পৰা কমিউনিকেশ্যন ষ্টাৰ্ট হ'ল মোৰ তাৰ। তো তাৰপিছত যোনটো এটা অৰ্গেনাইজেশ্যন একেলগে বহুত দিন কাম কৰিলো আমি, তাৰপিছত আমি অৰ্গেনাইজেশ্যনটো ওলালো, তাৰপৰা আমি নিজে নিজৰ অৰ্গেনাইজেশ্যন খুলিম বুলি লাইক ৰাতি 10:30 বজাত তাৰ ঘৰত আছিলো মই, 10:30 বজাত আমি প্লেন কৰিছো যে এটা অৰ্গেনাইজেশ্যন নিজে খুলিব লাগে। তাৰপিছত সি তেতিয়ালৈকে আমি কথা পাতিছিলোহে, কথাটো তাতে ৰখি গ'ল। তাৰপিছত আমি গ'ল, তাৰপৰা সি প্ৰায় 3-4 মাহৰ পিছত ফোন কৰিছে মোক, কৈছে তোৰে মোৰে আইডিয়াটো যোনটো আছিলে আজিৰ পৰা ষ্টাৰ্ট কৰিব হ'ল। মই কৈছো ইয়ে মই কথা মানে এনেকুৱা হয় আমি বহুতখিনি প্লেন্স কৰোঁ, কিন্তু কোনটো কথা সেইদিনা কৈছে মই একো ধৰিব পৰা নাছিলোঁ। তাৰপিছত সি মোক ক'লে যে সাহস বুলি অৰ্গেনাইজেশ্যন এটা খুলিব লাগে,
তাৰপিছত নাম অলৰেডি ভাবি থৈছে, তাৰপৰা লগটো আধা আধি ভাবিয়ে থৈছিলে, তাৰপৰা সেইটো সময়ত বহুত হেল্প কৰিলে ঈশান ৰেহমান বুলি আছিলে, সি এটা ৰাতিত তাৰ আইডিয়াটো কলো, এটা ৰাতি সি লগ বনাই ৰেডি, তো অলৰেডি গোটেইখিনি বস্তু ৰেডি কৰিলে অংকুৰে, মানে অলৰেডি এটা ভিজন এটা লৈয়ে ল'লে যে এইখিনি এইখিনি কাম হ'ব, ইমানখিনিৰ ভিতৰত কাম কৰিলে, মই একো ভবাই নাছিলো, অলৰেডি কৰি থলে, তাৰপৰা কৰি মেলি মই বস্তুটো বহুত ভাল লাগে তাৰ কামবোৰ দেখি, মানে সি তাৰ কিছুমান কানেকশ্যনছ আছে বা কিছুমান সি বহুত আগৰ পৰা কাম কৰি আহি আছে, যিহৰ কাৰণে তাৰ চিনাকি কাৰণে আমি, মোৰ মানে এনেকুৱা হোৱা নাই কেতিয়াও যে কিবা এটা কাম কৰিব আগবাঢ়ি গৈছো, কিবা এটা গভৰ্ণমেণ্টৰ কিবা কাম বা কিবা কামত যোন বস্তু ৰখাই দিছে, ইয়াৰ ইয়াৰ চিনাকি বা ইয়াৰ ঘৰৰ মানুহ কিছুমান কোনোবাত ক'ৰবাত থাকে আৰু যোনবোৰ সি ইমানখিনি কাম কৰি আগবাঢ়ি গৈছে, তো মানুহে বহুতখিনি কামৰ কাৰণে বহুতে চিনি পায়, তো সেইবোৰৰ কাৰণে সি লৈকে এটা কথা কৈ দিলে হ'ল যে প্ৰিয়ানুজ গৈছে কামখিনি কৰিবলৈ আমাক চাই দিবলৈ, তো সেই তেনেকে সদায় এতিয়ালৈকে কামখিনি আগবাঢ়ি গৈছো, মই মানে কেতিয়াও ক'ব নোৱাৰো যে অৰ্গেনাইজেশ্যনটো অকলে চম্ভালি আহি আছো, প্ৰতিটো ষ্টেপ প্ৰতিটো যি লৈছো ই ইয়াৰ কাৰণে অৰ্গেনাইজেশ্যন এতিয়ালৈকে গৈ আছে আৰু গৈ থাকিব বুলি, সেইকাৰণে ই চলি আছে আৰু, সেয়া অংকুৰ মোৰ কাৰণে। ওকে, সো থ্যাংক ইউ প্রিয়ানুজ। অংকুৰ তুমি ইন্ট্রোডাকশনটো দিব পাৰা প্রিয়ানুজৰ। এতিয়া এতিয়া কথাটো হৈছে কি, প্রিয়ানুজে মোৰ কথা ইমানখিনি কলে, তাকো মই গোলাঘাটত আছিলো, যিখনৰ এটা প্ৰগ্ৰেম পাইছিলো, ই যোৰহাটৰ পৰা আহিছিলে আৰু মই আচৰিত হৈছিলো, ৰাতিপুৱা 6টা বজাত এটা শর্ট প্রোগ্রাম আছিল, আমার মানে একটা সরু প্রোগ্রাম, এটা সেই প্রোগ্রামটা অ্যাটেন্ড করবলে সি রাতেপা 6টা বজাত যোরহাটের পর আছে, আর সেই ডেডিকেশনটা দেখি খুবই ভাল লাগছে, প্রথম অবস্থা মানে গম পালো তার থাকা মানুষ গোলাঘাটের যে লড়া আছে কলে যে এই লড়াজন যোরহাটের পর আছে আর প্রায় 6টা বজাত রাতেপা আছে, আর প্রিয়ানুজর প্ল্যানস বুর সদায় রাতে 12টা বজার পাছত আহে, মানে এনেকা হয় সি দিনটো ব্যস্ত থাকে, যথেষ্ট কাম করে, ব্যস্ত থাকে, আর সবতকে তার ডর কথাটা হয়েছে আমি তো মানুষের কারণে কাম করো, আমি মানুষ হোক দুখিয়া হোক ধনী হোক বা যি ধরনের নয় আমি মানুষ সহায় করবলে চেষ্টা করো, কিন্তু প্রিয়ানুজে মানে এটা তার দেখি সি জীব জন্তুকে বহুত ভাল পায় আর সি জীব জন্তুর কারণেও কাম করে, খুব মোর খুব ভাল লাগে মানে তার সেই ক্ষেত্রে, সি মোক রাতে 12টা বজাত কোনবা এটা রাতে মই দিল্লিত আছিল মোক ফোন করে কলে যে অঙ্কুর এনেকে আমার যোরহাটের কিনা স্ট্রিট ডগস কিনা খানার এনে অভাব তেন একটা হয়েছিল ইভেন্ট একটা আসলে তো আমি কিনা একটা করব লাগে, সি তাক সি সেই আইডিয়াটো মোক কলে, তার মানে ফার্স্ট আইডিয়া পাইছিল হেনেকা, তো তার পাশেপর মানে দেখিল যে সি জীব জন্তুর কারণে যথেষ্ট কাম করে, তো তাক আজিলেকে যে ধরনের পাইছো সি ডেডিকেটলি অনেস্টলি কাম করে গেছে, আর সবতকে ডর কথাটা হয়েছে সবকে একেলগে লই একেলগে লই অর্গানাইজেশনটো কাম করে গেছে, সেটা সবতকে ডর গুণ ভাল গুণ মানে ভাবো, আর প্রিয়ানুজর তার সি নিজের পড়াশোনাও খুব ভালকে করে আছে গুয়াহাটীত, আর যোরহাটতো অকল যোরহাট বলেই নয় আজ যদি সি গোলাঘাট আহে অঙ্কুরের ঘরতে নাহে, সি গোলাঘাটের গোটেই তার যান চিনাকি হওয়া নালে সি গোটেইখিন লগতে ভালকে চিনাকি রাখিছে, অকল যোরহাট নহয় নগাঁও হোক ধেমাজি হোক অসমৰ বিভিন্ন জায়গা তার লিঙ্ক আছে, সি ভাল ধরনের কাম করে আছে, আর তার বিশেষ মানে তেনেকে নকও, কিন্তু সেই তার ডেডিকেশন তার হার্ড ওয়ার্ক তার অনেস্টি আর মই বিচাৰো কি সেইখিনি কি সদায় তার লগত রাখো আর সেইখিনি লৈ পেলাই আগবাঢ়ি যাও, সেয়াই বাকি ভাল। ওকে, সো অংকুর বহুত ধন্যবাদ, এন্ড তোমালোক দুজনেরে বহুত ভাল ভাল ইন্ট্রোডাকশন দিলা, এন্ড মই আৰু নকওঁ আৰু তোমালোকৰ বিষয়ে কাৰণ হেতু যথেষ্ট আছিল, সো নেক্সট আমি ফার্স্ট কোয়েশ্চনটো খুদিব বিচাৰো, তো দিব্যতনু ওভার টু ইউ। Yeah, thank you, Medu. So this won't be a simple question answer round. So I will be just I want to just with you to share your views. So I'll be just asking some things. So first of all, I would like to know that what motivated you guys? Like you are doing a very noble job. Like every normal people does not have this mindset to help the society. Of course, and in nowadays the people are very selfish. So they only think about themselves. So what motivated you guys to start this venture, to start an NGO or the social cause which you are doing? So Priyano, Shankur, Ramesh, any of you? Thank you, Dibyatano. Actually, ekhini ta mo kobo lagibo. We are a part of youth, the generation. Aru moi bhabu, ekhon society jodi change anibo pare, tar basic arambho hobo youth pra. Jiye noho, kiba ta change anibo bisarise society kono. কিবা এটা ভাল কাম কৰিব খুজিছা এটা পজিটিভ এটিটিউড লৈ ইউথে যদি আৰম্ভ কৰে কামটো কিন্তু সাকসেসফুল হয়, সেইটো সঁচা কথা। আমি
বিশেষকে সৰু লৰা ছোৱালীৰ কাৰণে কাম কৰোঁ, ফ্লাডত হওক বা এতিয়া অনলাইন হৈছে, আমি দুই এটা অনাথ আশ্ৰমতো ছাত্ৰ ছাত্ৰীসকলক পঢ়াবলৈ ব্যৱস্থা কৰিছো আমাৰ অৰ্গেনাইজেশ্যনৰ ফালৰ পৰা, যি ধৰণে পাৰোঁ। আমাৰ কিবা এটা যদি কাৰোবাৰ জন্মদিনো থাকে, আমাৰ সাহসৰে এনিভাৰ্চাৰী, আমি ফাৰ্ষ্ট ইয়াৰ এনিভাৰ্চাৰী আমি অনাথ আশ্ৰমত পাতিছিলো, যোৰহাটৰ এটা অনাথ আশ্ৰম। এনেকুৱা মই ভাবোঁ যে কাম কৰিবলৈ মানুহেতো চবেই নিজৰ নিজৰ ফিল্ডত কাম কৰি থাকে, বেলেগ বেলেগ ফিল্ডত কাম কৰি থাকে, কিন্তু মই ব্যক্তিগতভাৱে ভাবোঁ, মই পাৰ্চনেলি আই থিংক দেট লাইক ইফ ইউ ৱান্ট টু ডু সামথিং ইউ হেভ টু বি ইন এ গ্ৰুপ, ইফ ইউ ৱান্ট টু ব্ৰিং সাম চেঞ্জ। অকলে কিবা এটা কৰিব পাৰিবা, কিন্তু দহজন লগত লৈ যেতিয়া তুমি কাম এটা কৰিব পাৰিবা, ইট উইল বি মোৰ ছাকচেছফুল, আৰু বেছি ছাকচেছফুল হ'ব। আমাৰ মেইন মটিভটো আছিলে, আমি প্ৰিয়ানুজ আৰু মই আমাৰ এই সাহস দ্য ভইচ অফ ইউথ আৰম্ভ কৰাৰ আগৰ পৰাই বিভিন্ন ছ'চিয়েল টপিকছৰ ওপৰত ডিছকাছ কৰোঁ, আৰু আমাৰ বেছি টপিকছ আছিলে ডিছকাছ কৰা চাইল্ড লেবাৰ, বা যিসকল চাইল্ড লেবাৰ আছে, বা পুৱৰ ষ্টুডেণ্টছ বা পুৱৰ চিলড্ৰেনছ, যোনখিনিয়ে বেচিক ফেচিলিটিছ পোৱাৰ পৰা অলপ দূৰত থাকে। আমি ভাবিছোঁ যে আমি যিখিনি সুবিধা পাই আছোঁ, আমি যিখিনি ফেচিলিটিছ পাই আছোঁ, আজি এটা ফোনৰ সন্মুখত বহি পেলাই আমি ইণ্টাৰভিউ দি আছোঁ, বা লেপটপৰ সন্মুখত বহি পেলাই ইণ্টাৰভিউ আছোঁ, কিন্তু কিছুমান এনেকুৱা ছাত্ৰ ছাত্ৰী আছে যি আজি ক্লাছো কৰিব পৰা নাই, অনলাইন ক্লাছো এটেণ্ড কৰিব পৰা নাই। তো ঠিক তেনেধৰণৰ আমি কিছুমান প্ৰব্লেমছ, আমিতো সকলো প্ৰব্লেম ছল্ভ কৰিব নোৱাৰোঁ, কিন্তু আমি ভাবিলোঁ কি এটা অৰ্গেনাইজেশ্যন খুলি আমি যি ধৰণে পাৰোঁ অসমত, যি ধৰণে পাৰোঁ আমি কিছুমান চেঞ্জ আনিবলৈ ট্ৰাই কৰিম। চাইল্ড লেবাৰ আমাৰ এনেকুৱা হৈছিলে, মেট্ৰিকত যদি কোনোবা ভালকে দুখীয়া মানুহৰ ল'ৰা ছোৱালীয়ে পাছ কৰিছিলে, আমি যি ধৰণে পাৰোঁ আমি সহায় কৰিছিলোঁ, আমি কিতাপ, আমি বহি এই ধৰণৰ তেওঁলোকৰ যিখিনি নেচেচাৰী মানে আইটেমছ পঢ়াৰ লগত জড়িত সেইখিনি আমি বস্তু দিবলৈ ট্ৰাই কৰিছিলোঁ। আৰু ওমেন মানে গাৰ্লছ এডুকেশ্যনৰ কাৰণে আমি বেছি ইম্পৰ্টেঞ্চ আছিলোঁ। ইতিমধ্যে আমাৰ অসমত বা ইণ্ডিয়াত বহুত ভাল ফেচিলিটি আছে, কিন্তু মই ভাবিছিলোঁ কি সকলোকে একেলগে আগবঢ়াই লৈ উই উইল ৱৰ্ক ফৰ চিলড্ৰেন। আৰু সেইটো কাৰণে মই ভাবোঁ আজি আমাৰ গ্ৰুপৰ গোটেইখিনি যিমানখিনি আছোঁ আমি, আমাৰ অৰ্গেনাইজেশ্যনটো, আমাৰ সকলো মেম্বাৰ্ছে ডেডিকেটলি কাম কৰি আছে, আৰু আমাৰ যিয়ে কাম কৰিবলৈ আগবাঢ়িছোঁ অৰ্গেনাইজেশ্যনটোৰ হৈ, এটা এটা পইণ্টত কিন্তু আমি ছাকচেছ হৈছোঁ এতিয়ালৈকে, বৰ্তমানলৈকে আমি ছাকচেছ হৈছোঁ। তাৰ মূল কাৰণটো হৈছে এই ল'ৰা ছোৱালীখিনিৰ কাৰণে আমি অনেষ্টলি আৰু ডেডিকেটলি আৰু উইথ হাৰ্ড ৱৰ্ক আমি কাম কৰি আছোঁ। দিছ ইজ মাই পইণ্ট মানে আনচাৰ। Yeah, thank you so much, Ankur. So, Priyanu, would you like to say something? Or add on something? তো মোৰ ই গোটেইখিনি কথা ক'লে আমাৰ সেইটোৱে আমাৰ প্ৰথম মেইন পইণ্ট, আমাৰ যোনটো কথা পতা যিমানখিনি আমি কথা পাতি আছো, যিমানখিনি আমি টপিকছ লৈছিলোঁ অৰ্গেনাইজেশ্যন এটা খুলিবলৈ বুলি, তো আমাৰ মেইন কথা সদায় আগবাঢ়ি আহিছিলে যে দ্য চিলড্ৰেন বা চাইল্ড, যোনবোৰ আমি ডেইলি দেখি আহি আছো বহুতখিনি ষ্টেজত, যে কিবা এটা সৰু ল'ৰা ছোৱালী পঢ়িব বিচাৰিছে, পঢ়িব নোৱাৰে, পইচা নাই, সেইটো নাই, তো তেনেকে তেনেকে বহুতখিনি ফেচিলিটিজ চবা দূৰত থাকে। তো সেইখিনিৰ কাৰণে আমি ভাবিছিলোঁ যিমানখিনি কৰিব পাৰোঁ কৰিম, কিন্তু আমাৰ এটা মটিভ আছিলে যে ইয়থ ৱৰ্কিং ফৰ ইয়থ, সদায় সেই বস্তুটো আমি সদায় ৰাখিম বুলি ভাবিছিলোঁ। তো সেইকাৰণে আমাৰ অৰ্গেনাইজেশ্যনত আমাৰ ইয়থছকে দেখিবা, যোনে ইয়থছৰ কাৰণে কাম কৰি আছে, চিলড্ৰেনছৰ কাৰণে কাম কৰি আছে। তো সেইটো আমাৰ এটা মটিভ আছিলে, আৰু বাকীখিনিতো অংকুৰে ক'লেই। তাৰপিছত আমি লাইক অকল ইয়থছৰ কাৰণে কৰিব বুলি আগবাঢ়ি অহাৰ কাৰণে আমি বিভিন্ন জেগাবোৰ লাইক গোলাঘাট গৈছিলোঁ। আমি গোলাঘাটত এজন এগৰাকী ছোৱালীক পালোঁ যোনগৰাকীয়ে ক্লাছ 10 দি উঠিছে। তেওঁৰ মেট্ৰিক চেট্ৰিক দিয়াৰ পিছত অকণমান ফাইনেন্সিয়েল কণ্ডিশ্যনচ ভাল নাছিলে, যিহেতু আমি লাইক তাইক পঢ়াবলৈ কিতাপ চিতাপবোৰ এভৰিথিং দিলোঁ। তাৰপিছত তেনেকে যিমানখিনি ল'ৰা ছোৱালী আছে যাক পঢ়িবলৈ কিতাপ বা যাক যেনেকে হেল্প লাগে আৰু, আৰু কিছু এখন এখন মণিগুপ্তা চাইল্ড হোম বুলি এখন ঘৰ জেগা আছিলে, য'ত কিছুমান ল'ৰা ছোৱালীবোৰ আছে যোনবোৰ তাত যে মাক দেউতাক ঢুকাই গ'ল বা কিছুমানৰ ক্ৰিমিনেল ৰেকৰ্ড আছে, তেনেকুৱা তেনেকুৱা মানুহবোৰ থাকে আছিলে। তো তাত আমি অনলাইন ক্লাছেছ এণ্ড এভৰিথিং এৰেঞ্জ কৰিছিলোঁ। তো সেয়াই আমাৰ তেনেকেই আমাৰ জাৰ্ণিটো ষ্টাৰ্ট হ'ল, তো এতিয়া আগবাঢ়ি গৈ আছে। So thank you so much, Priyanuj and Ankur. Indeed, that was a fantabulous journey, guys, and we hope you that you achieve more heights in future. And eta in a casual question khudu, if tumalukok edinor karne jodi PM ba CM bonai dia hoy, then ki tumalukor opinion at ki korim buli hobisa? Eku political answer nidiba, bas opinion tu kobo para. Heto Ankur le jaba bhal. Okay, Ankur, so over to you. জি অপিনিয়ন থাকে সব কব পারা তুমি। সো এখন স্টেটৰ চিফ মিনিষ্টাৰ
বা এখন কান্ট্রি প্রাইম মিনিষ্টার, এটা একটা খুব ডাঙৰ ৰেছপঞ্চিবিলিটি, ইটস এ ভেৰি বিগ ৰেছপঞ্চিবিলিটি। মানুহে এই দায়িত্বটো যিসকল ৰাজনীতিত থাকে গোটেই সপোন থাকে মুখ্যমন্ত্ৰী পদ, চেণ্ট্ৰেল লেভেলত কাম কৰি থকা বহুতে সপোন থাকে প্ৰাইম মিনিষ্টাৰ। তো কথাটো হৈছে আমি এদিনৰ কাৰণে মুখ্যমন্ত্ৰী বা এদিনৰ কাৰণে, মই যিটো কুৱেশ্যনটো এদিনৰ কাৰণে আছে, এদিনৰ কাৰণে আমি তেনেকুৱা ধৰণৰ কোনো চেঞ্জ আনিব নোৱাৰোঁ, কিন্তু কিছুমান কিছুমান ফেক্টৰ আছে য'ত আমি অলপমান ইম্পেক্ট পেলাব পাৰোঁ। মই সদায় কৈ আহিছোঁ আৰু মই আজিও ক'ব বিচাৰিম, যিহেতু আমাৰ অৰ্গেনাইজেশ্যনটোৱে তাৰ ওপৰত কাম কৰি আছে, আজি এতিয়া চোৱা ডিজিটেল ক্লাছৰুম, চব বস্তু ডিজিটেলাইজ হৈ আছে। আজি ঘৰৰ পৰা ষ্টুডেণ্টছে আমি ক্লাছ এটেণ্ড কৰি আছোঁ, ঘৰৰ পৰাই সকলো কৰি আছোঁ, কাৰোবাৰ যদি লেপটপ নাই লেপটপ আনি পেলাই ক্লাছ কৰিছোঁ, কাৰোবাৰ ফোনৰ পৰা ক্লাছ কৰি আছোঁ। কিন্তু কিছুমান এনেকুৱা ষ্টুডেণ্টছ আছে যিসকল ফাইনেন্সিয়েলি উইক, তেওঁলোকে ক্লাছ কৰিব পৰা নাই, পঢ়াৰ ইচ্ছা আছে, পঢ়াৰ যথেষ্ট ইচ্ছা আছে, বেলেগ বেলেগ ফিল্ডতো তেওঁলোক ভাল, গান নাচ, মই তেনেকুৱা ষ্টুডেণ্টছ পাইছোঁ, কিন্তু তেওঁলোকে ক্লাছ কৰিব পৰা নাই। তো সেই ধৰণৰ ষ্টুডেণ্টসকলক চৰকাৰৰ ফালৰ পৰা কি ধৰণে সহায় কৰিব পাৰি সেইটো ভাবিবলৈ ট্ৰাই কৰিব লাগে। আৰু ছেকেণ্ডলি মই এইটো ক'ব খুজিছোঁ যে ইউথক এটা ৰাস্তা দেখাই দিব লাগে, মানে এনেকুৱা ধৰণৰ হয়, আজি যিসকল ফিনেন্সিয়েলি ষ্ট্ৰং তেওঁলোকেহে ভাল এটা ৰিজাল্ট কৰি পেলাই দিল্লীত পঢ়িবলৈ যায় বা বাহিৰত ক'ৰবাত পঢ়িবলৈ যায়। গভৰ্ণমেণ্টখনে এনেকুৱা এটা ষ্টেপছ ল'ব লাগে, এনেকুৱা ধৰণৰ ষ্টেপছ ল'ব লাগে যি দুখীয়া মানুহৰ ল'ৰা ছোৱালীকো এনকাৰেজ কৰে যে আমি পঢ়াম, তোমালোকে পঢ়া, তোমালোকে দিল্লী বিশ্ববিদ্যালয়তে হওক, আজি চাবা তোমালোকে ইমান ভাল ভাল গাঁৱত ল'ৰা ছোৱালী আছে, দে অলছ' ৱান টু ষ্টাডি ইন দিল্লী ইউনিভাৰ্চিটি, কিন্তু তাহাঁতৰ মানে ফিনেন্সিয়েলি এজ দে আৰ উইক, তেওঁলোকে যাব নোৱাৰে, তেওঁলোকে সেইখিনি তেওঁলোকৰ যিখিনি মনৰ ইচ্ছা তেওঁলোকৰ থাকি যায়, কিন্তু সেইবুলি তেওঁলোকে ভাল ভাল ইউনিভাৰ্চিটি ভাল ভাল কলেজৰ আণ্ডাৰতে পঢ়ে, কিন্তু তেওঁলোকৰ যি সপোন আছে কোনোবাখিনি ঠাইত ৰখিছে। তো মই ভাবোঁ যে চৰকাৰ এখনত যদি কোনোবা কাৰণে আমাৰ কোনোবা এজন এদিনৰ কাৰণে মুখ্যমন্ত্ৰী বা প্ৰাইম মিনিষ্টাৰ হয়, এনেকুৱা ধৰণৰ কথা কিছুমান চিন্তা কৰা মানে ভাল, এইখিনি খুব এটা পজিটিভ ভাৱেৰে আৰম্ভ কৰিব লাগিব। আৰু মই যিহেতু আমাৰ অৰ্গেনাইজেশ্যনটোৱে চিলড্ৰেনছৰ কাৰণে সদায় কাম কৰি আছে, তো মই তাৰ ৰিলেটেড কৰি পেলাইহে এটা আনচাৰ দিছোঁ। অ'কে, চ' বঢ়িয়া আনচাৰ আছিলে, এণ্ড আমিও বিচাৰোঁ যে সেইটোৱে হওক। সো প্রিয়ানুজ কিবা এড অন কৰিব বিচাৰো? তো ইউ ক্যান এড অন এটু পার্টত। হদায় মই হদায় যিমানখিনি পলিটিক্যাল বা কিবা কোয়েশ্চনস থাকে, হদায় হসা কব গলে অঙ্কুর এজন এটা লড়া যাক মই হদায় কোয়েশ্চনস বহু দু হসা কব গলে, কারণ মোর এনুগাটা মন আছে কি মানে ইয়াক মই দেখি আহি আছো, তো মোর হদায় মানে মন আছে যে মানে হসা কব গলে ইনস্পায়ার হয় আর যিমানখিনি স্টেপস লৈছে যিমানখিনি কাম কৰি আছে। তো এই যোনখিনি কথা কলে সঁচা কবলে মই সেইখিনি কথাই ভাবি পেলাই কম বুলি ভাবি আছিলো যদি মোলে কোয়েশ্চনটো আহে, কিন্তু ই অলরেডি গোটেইখিনি কথা কলে, তো সেইখিনি কথাই আছিলে। আৰু সঁচা কবলে এদিনত যি দেখি আহিছো গভর্নমেন্টৰ পৰা আমি এতিয়ালৈকে, এদিনত কামখিনি কৰাটো টান হব সঁচা কবলে এই যোনখিনি কলে, আৰু যিমানখিনি পাৰো লাইক তোমাৰ গাঁৱৰ কিছুমান যোনবোৰ ল'ৰা ছোৱালী আছে, আমি সেইটো কাৰণেও আমি এটা অৰ্গেনাইজেশ্যনৰ পৰা আমি এটা ডিভিজন পাৰ্ট ৰাখিছিলো যে আমাৰ অৰ্গেনাইজেশ্যনটোত আমি হায়াৰিকেলকে ৰখা নাই, আমাৰটো লাইক কমিটি ৱাইজকে আছে। তো আমাৰ কমিটি ৱাইজ অৰ্গেনাইজেশ্যনটো এনেকুৱা হয় কি লাইক ডিজাইনিং কমিটি, কালচাৰেল কমিটি, লিটাৰেচাৰ কমিটি, তেনেকে তেনেকে যোনবোৰে মানে বেলেগ বেলেগ ফেক্টৰছত বা চেক্টৰছত কাম কৰে এটা ছচাইটিৰ কাৰণে। লাইক যদি কোনোবা স্পৰ্টছৰ কোনোবা ল'ৰা ছোৱালী আছে যোনে স্পৰ্টছত মন আছে বা কিবা আছে, তো আমাৰ সেইটো কাৰণেও আমাৰ কমিটি আছে, বা কাৰোবাৰ কালচাৰেল কাৰোবাৰ কিবা কামৰ কাৰণে কিবা লাগে সেইটো কাৰণেও আমাৰ কালচাৰেল তেনেকে আমি ৰাখিছোঁ, যাতে এনেকুৱা এটা নহওক যে ছচাইটিত কিবা এটা হেল্প এটা লাগে আমাৰ পৰা পিনৰ পৰা আমি সেইটো ছাইডত আমি কাম নকৰোঁ। তো আমাৰ মানে সেইটো কাৰণে ডিভিজন কৰি থৈছোঁ বেলেগ বেলেগ চেক্টৰছত, যাতে প্ৰতিটো প্ৰব্লেমৰ কাৰণে আমি কিবা এটা নহ'লেও গোটেই হেল্পটো কৰিব নোৱাৰিলোঁ, কিবা এটা স্মল এমাউণ্ট অফ হেল্প আমি যাতে আমাৰ পৰা প্ৰভাইড কৰিব পাৰোঁ সেইটো কাৰণে আমি সেইটো পাৰ্ট কৰিছিলোঁ। তো তেনেকেই মই ভাবোঁ যে যিমানখিনি ল'ৰা ছোৱালী আছে যাক যেনেকে হেল্প লাগে, কিবা এটা নহ'লেও কিবা এটা গভৰ্ণমেণ্টৰ পৰা লাইক হেল্প পালে বহুত চেঞ্জেছ আহিব। এইখিনিতে মই আৰু এটা পইণ্ট এড কৰিব বিচাৰোঁ, এইটো মোৰ খুব এটা ইম্পৰ্টেণ্ট পইণ্ট, যে আমাৰ অসমৰ তুলনাত বিহাৰ বা ঝাৰখণ্ড বা উত্তৰ প্ৰদেশ তাৰ পৰা ইউ পি এছ চিত পোৱা ষ্টুডেণ্টছ বেছি, ইউথ বেছি, অসমত খুব কম ষ্টুডেণ্টছে বা কম ইউথে ইউ পি এছ চি ক্ৰেক কৰে, এ পি এছ চিটো অসমতে হয় বেছিকৈ। তো মই ভাবোঁ যদি সেনেকুৱা ধৰণৰ এটা সুবিধা পাওঁ এদিনৰ কাৰণে, তুমি যিটো কৈছা এনেকুৱা এটা ষ্টেপছ কৰিব লাগে যে ইউ পি এছ চিত আমাৰ অসমৰ ইউথক ইনস্পায়াৰ কৰিব লাগে, ইউ পি এছ চিৰ কাৰণে প্ৰিপেয়াৰ কৰিব পাৰে। অ'কে, গভৰ্ণমেণ্টে এনেকুৱা এটা ইনিচিয়েটিভ ল'ব লাগে, মই ভাবোঁ লাগিলে এনেকুৱা কলেজ বা ইউনিভাৰ্চিটিতে এনেকুৱা এটা ৰাখক, ছাবজেক্ট হিচাপে ৰাখক যে
ষ্টুডেণ্টছক মানে এডমিনিষ্ট্ৰেচন বা এনেকুৱা চিভিল লাইন্সৰ কাৰণে প্ৰিপেয়াৰ কৰিব লাগে, তেওঁলোকক মটিভেট কৰি পেলাই আগবঢ়াই দিব লাগে। আমাৰ ল'ৰা ছোৱালীখিনি মই দিল্লীত পাওঁতেও মই বহুত মোৰ লগৰ আছে, মোৰ বিহাৰৰ এগৰাকী ফ্ৰেণ্ড, মই নাম লৈছোঁ প্ৰিয়া কুমাৰী, তাইক মই দেখোঁ খুব ডেডিকেটলি, তাইক মই প্ৰথম দিনাখনৰ পৰাই দেখি আছোঁ ইউ পি এছ চিৰ কাৰণে প্ৰিপেয়াৰ কৰি আহিছে। কিন্তু আমাৰ কেতিয়াবা এনেকুৱা হৈ যায়, কোনোবাই যদি প্ৰিপেয়াৰ কৰি আছে, কাৰোবাৰ ঘৰত বিয়া আছে, সকাম আছে, এদিনৰ কাৰণে হ'লেও প্ৰিপেৰেশ্যনটো ৰখি যায়, মানে সেই কণ্টিনিউৱাছ এফৰ্টটো তাহাঁতৰ যি ধৰণে থাকে, মানে কথাটো হৈছে আমি প্ৰপাৰ গাইডেঞ্চ পোৱা নাই। মই ভাবোঁ আমাৰ অসমৰ ইউথক প্ৰপাৰ গাইডেঞ্চ কৰি পেলাই, প্ৰপাৰ গাইড কৰি পেলাই এই ধৰণৰ চাকৰিৰ কাৰণে, চেণ্ট্ৰেল লেভেল চাকৰি, কাৰণ আমাক মানে পাৰ্মানেণ্ট এক্সিকিউটিভৰ খুবেই প্ৰয়োজন আছে আমাৰ ষ্টেটখনক বা গোটেই এণ্টায়াৰ কাণ্ট্ৰিখনক, আমাৰ আমি যদি ছাৰ্ভিচ দিব পাৰোঁ অসমৰ পৰা খুবেই ভাল কথা। তো ভাবোঁ এনেকুৱা ধৰণৰ মানে পৰীক্ষাৰ কাৰণেও প্ৰিপেয়াৰ কৰিব লাগে। অ'কে, থেংক ইউ অংকুৰ। So, Sushant, next question, over to you. Thank you, Midhumalai, for giving me the opportunity. Yes, তোমালোকৰ গোটেই জাৰ্নিটো আৰু তোমালোকৰ গোটেই ষ্টৰিটো শুনি এতিয়ালৈ যোনটো তোমালোকে ক'লা এইটো ভাল লাগিছে, বহুত ইনস্পাইৰিং আছিলে, বহুত কষ্ট আছিলে দেখিলোঁ, ঠিক আছে। বাট অভিয়াছলি এজ তুমিলোকে ইউথ হয়, আমিও ইউথ, এণ্ড লাইক অভিয়াছলি এক্সপিৰিয়েঞ্চ লৈ তুমিলোকে জন্ম লোৱা নাই, ৰাইট? এক্সপিৰিয়েঞ্চ বাই টাইম আহিছে তোমালোকৰ তাতে। তো যেতিয়া তুমিলোকে এন জি অ'টো ষ্টাৰ্ট কৰিছিলা বা যেতিয়া ভাবিছিলা যে এন জি অ' ষ্টাৰ্ট কৰিম বা কিবা এনেকুৱা ছ'চাইটি এপ্লিপমেণ্টৰ কাম কৰিম, তেতিয়া অভিয়াছলি বহুত ষ্ট্ৰাগলছ বা প্ৰব্লেমছ ফেচ কৰিছা, এণ্ড সেনেকুৱা ডাউন টাইম বহুত আহিছে, আহিব পাৰে, আই এম নট চিয়'ৰ আহিব পাৰে, যে যেতিয়া ফিল হৈছে চাগে তোমালোকক কি নাই এতিয়া বাদ দিম, নোৱাৰিম আমি, ঠিক আছে। অভিয়াছলি গ্ৰাফটো ওপৰলৈ গৈ নাথাকে, ওপৰ তল গ্ৰাফটো হৈ থাকে। যেতিয়া গ্ৰাফটো তোমালোকৰ তলত গৈছিলে, মই চাগে কথাটো বুজি পাইছা তুমিলোকে, যেতিয়া গ্ৰাফটো তললৈ গৈছিলে, নিজক কেনেকৈ তুমিলোকে মটিভেট কৰি ৰাখিছা যে নাই কণ্টিনিউ কৰিমে, এৰি নিদিওঁ, যদি ছ'চাইটি কাম লৈছোঁ তো কৰিমে, এতিয়া এৰি নিদিওঁ কামটো। এইটো কথাত ক'ব গ'লে আমাৰ অৰ্গেনাইজেশ্যনটোত বহুত মানুহ আহিছিলে এটা সময়ত, অংকুৰ হয় 56 নে 60 কিবা এটা তেনেকুৱা ধৰণৰ মানুহ আছিলে এটা সময়ত, তো তেনেকুৱা কিবা আছিলে। তাৰপিছত মানুহ বহুত গুচি গ'ল। তাৰপিছত আমাৰ কি হয়, সদায় এটা সময়ত এনেকুৱা এটা ফেজ সদায় আহি আছেই। এটা সময়ত অংকুৰে ক'ব আৰু নোৱাৰিছো, মানুহবোৰৰ পৰা ছাপোৰ্ট নোপোৱা হৈছো, ইটো নাই পোৱা, সেইটো সময়ত মই বুজাওঁতে থাকে। তাৰপিছত মোৰ খং উঠে, মই নোৱাৰিছো, মই ওলাই দিম, আকৌ অংকুৰ আহে, নাই কৰিছ, কাম কৰি আছো, হ'ব এনেকুৱা, পাৰিবি। আমাৰ তেনেকেই এতিয়া, মই সঁচা ক'বলৈ মই সেইটোৱে তোমাক আগতেও কৈছো, এতিয়াও ক'ম, যিমানখিনি প্ৰব্লেমছ আহিছে দুটা একেলগে আছো কাৰণে প্ৰব্লেমছবোৰ এতিয়ালৈকে আমি ফেচ কৰি আছো, ফেচ কৰিব মানে আৰামত পাৰ কৰিব পাৰিছো। আৰু আমাৰ মাজত বহুত এনেকুৱা মানুহ আহিছিলে যাৰ কাৰণে আমাৰ অৰ্গেনাইজেশ্যনটো বহুত বহুত বস্তু প্ৰব্লেমছ ফেচ কৰিছিলোঁ, কিন্তু যেতিয়াই প্ৰব্লেমছ ফেচ কৰোঁ, যেতিয়া আগবাঢ়ি আগলৈ যাওঁ, তেতিয়া আমি দুটা তিনিটা ষ্টেপ বেছি ভালকেহে আগবাঢ়িব পাৰিছোঁ। প্ৰব্লেমছে তললৈ টানে, কিন্তু সঁচা ক'বলৈ তললৈ টানিলেহে ওপৰলৈ বেছি সোনকালে যাব পাৰি। সঁচা মই মোৰ প্ৰচেছ সেইটোৱে, বিকজ আপলিফমেণ্ট ইজি হয়, আৰু ইভেন যেতিয়া তুমি এটা এৰু এডালো টানা পিছফালে, তেতিয়া যিমান টানিবা সিমান আগলৈহে যাব। মোৰ তো তেনেকুৱাই, তোমাক যিমান তললৈ টানিব তুমি সিমান ওপৰলৈ যাবা, গ্ৰাফখন হ'লে তেনেকুৱাই হয়। তো মই সেইটোৱে দেখি আহিছো, আৰু তোমাৰ প্ৰব্লেমছ আহিবই, প্ৰব্লেমছ প্ৰতিটো ষ্টেপত লাইফৰ প্ৰব্লেমছ থাকিবই। তোমালোকে এইটো ষ্টাৰ্ট দিছা, তোমালোকৰ কেতিয়াবা কিবা প্ৰব্লেমছ আহিব পাৰে, বাট যদি তুমি কৰিম বুলি ভাবিছা, তোমাৰ আগবাঢ়িব মন আছে, তুমি সেইটো বস্তু এটা গ'ল এটা ছেট কৰি লৈছা, এই গ'লটো কৰিবাই, তেতিয়াহ'লে তুমি কোনো বস্তুৱে তোমাৰ ৰখাব নোৱাৰে। সেইটো সদায় অংকুৰেও কৈ আহি আছে মোক, মই তোমাক সেইটো কথাই কৈ দিছো অংকুৰ লাইনটোৱে। তাৰপিছত বাকীখিনি অংকুৰ কি এড কৰা, কৰি দিয়া, মিউট হৈ আছে। মোৰ এইখিনিতে এটা পইণ্ট আছে, আমাৰ সবতকৈ ডাঙৰ ষ্ট্ৰেংথটো হৈছে আমাৰ অৰ্গেনাইজেশ্যনৰ মেম্বাৰ্ছ। আজিলৈকে আমি যিয়ে কৰি আছো, তেওঁলোকৰ ছাপৰ্ট লৈ পেলাই যিমানখিনি আমি কৰিব পাৰিছো, তেওঁলোকৰ ছাপৰ্ট লৈ পেলাই ছ'চাইটিক কৰি আছো, আমি বিশেষ একো কৰিব পৰা নাই, লাহে লাহে আমি আগবাঢ়ি গৈ আছো, কিন্তু অৰ্গেনাইজেশ্যনৰ প্ৰতিজন মেম্বাৰ্ছৰ ছাপৰ্ট, তেওঁলোকে যদি অ'কে বুলিও মেছেজ এটা দি দিয়ে আমাৰ কিবা এটা মেছেজত, ইজ এ ভেৰি বিগ ষ্ট্ৰেংথ ফৰ আছ। মই এটা কথা ভাবোঁ যে আন্ধাৰৰ মাজত পোহৰৰ সন্ধান, বুজিছা, সেইটো সদায় কৰিবলৈ ট্ৰাই কৰিব লাগে। সদায়তো এনেকুৱা নহয় যে হাঁহিয়ে থাকিম, ভাল সময়বোৰে গতি কৰিব, বেয়া সময়খিনি আমি কি ধৰণে ভালকৈ পাৰ কৰিছোঁ সেইটো সবতকৈ ডাঙৰ কথা। এইটো অকল অৰ্গেনাইজেশ্যন বা এটা হেৰি বুলি নহয়, মানুহৰ ক্ষেত্ৰত
বহুত বেয়া সময় আহিব জীৱনত ষ্ট্ৰাগল কৰাৰ সময় এইখিনি আমাৰ ষ্ট্ৰাগল পিৰিয়ড ইউথ ইউথৰ এইজটো হৈছে ষ্ট্ৰাগল আজি যে তোমালোকে এনেকৈ ইণ্টাৰভিউ লৈছা দহজন মানুহে চাব এশজন মানুহে চাব তেওঁলোকে আমাৰ পৰা কিবা এটা কথা গম পাব আমাৰ অৰ্গেনাইজেশ্যনৰ কথা বা তোমালোকৰ নিচিনাকৈ তেওঁলোকেও বেলেগ ইভেণ্ট কৰিবলৈ ট্ৰাই কৰিব কথাটো হৈছে কিমান কি ধৰণে পজিটিভ ৱেত আমি মানুহক ইনস্পায়াৰ কৰিব পাৰিছোঁ নিগেটিভিটিটো পুৰা ভৰি থাকিব চাইডত তোমাক কোনোবাই বেয়াকৈ ক'ব এইফালে তোমাক বেয়াকৈ ক'ব পিছফালৰ পৰা তোমাক কোনোবাই বেয়াকৈ চুৰি মাৰিব তুমি ফ্ৰণ্টত চাই পেলাই কি ধৰণে পজিটিভ ৱেত আগবাঢ়ি গৈছা সবতকৈ ডাঙৰ আৰু মই ভাবোঁ আমাৰ প্ৰতিজন মেম্বাৰ সাহসৰ পজিটিভ হোৱাৰ কাৰণে আমি লওঁতে কিছুমান কুৱেশ্যন দিওঁ তেওঁলোকৰ উত্তৰবোৰ চাই লওঁ মই যেতিয়া এড কৰোঁ তেওঁ যে মোক সোধে কি হ'ল মানে কেনেকুৱা কেনেকৈ মেম্বাৰ মই কথা পাতোঁ তেওঁলোকৰ লগত যিসকল মেম্বাৰ মই হয়তো মৃদুমলয়ৰ লগতো কথা পাতিছিলোঁ পাহৰিছোঁ যি কি নহওক মই ভাবোঁ কি পজিটিভ এটিটিউড যাৰ থাকিব যাৰ কনফিডেন্স থাকিব সি সদায় কিবা এটা কাম ভাল কৰি সি কেতিয়াও বেয়া চিন্তা নকৰে আৰু যোন মানুহে নিগেটিভ এটা এনভাইৰনমেণ্ট লৈ পেলাই থাকিব সি কেতিয়াও এই ধৰণৰ কামত লোকক সহায় কৰা কেতিয়াও আগবাঢ়ি আহিব দেট ইজ দ্য মেইন ৰিজন আমাৰ অৰ্গেনাইজেশ্যনটো এটা পইণ্ট কৈছো তো যোনটো কথা কলে সি মানুহখিনি সুধিলো সঁচা লাইক এটা সময়ত এনেকুৱা আহিছিলে 200 এপ্লিকেশ্যন আহিছিলে আমাৰ এটা ৰাতিত ফাৰ্ষ্ট ৰেজিষ্ট্ৰেশ্যনৰ ফৰ্মছ খুলিছো তো ফাৰ্ষ্ট 200 ফৰ্মছ একে ৰাতিত কমপ্লিট হৈছে তাৰপিছত নেক্সট দিনা অংকুৰে ফোন কৰিছো অংকুৰে আৰু মই ভাবিছিলো 50-60 মান আহিব এটা ৰাতিত মেক্সিমাম তো এটা ৰাতিত 200 আহিছে আমি এতিয়া অংকুৰক কৈছো অংকুৰ কি কৰ অংকুৰে কৈছে তই বাকীখিনি কামবোৰ কৰ যিমানখিনি ইভেণ্ট বহুতখিনি ইভেণ্টছ আছিলে মানে আমাৰ সেইটো হাতত তো অংকুৰে গোটেই ৰেজিষ্ট্ৰেশ্যনৰ কামখিনি অকলে এটা ৰাতিত বহিছে সি প্ৰতিটো মানুহক ফোন কৰি 10 মিনিট কথা পাতি মানুহজনক অৰ্গেনাইজেশ্যনত ল'ব পাৰি নে পজিটিভ চেঞ্জ আনিছে নে পজিটিভ চেঞ্জ দিব পাৰিবনে ছচাইটিত সি সেই 10 মিনিটত গোটেইটো কভাৰ কৰিছে মই সেইটো বস্তু সি লাইক এটা ৰেকৰ্ডিং মোক পঠাইছে মানে মানুহ এজনক মই কথা পাতি মানে যেতিয়া তাৰ এনচাৰ্ছবোৰ শুনিবা ন তুমিও গম পাবা মানে কেনেকে কি ক'ব বিচাৰিছে কিন্তু সি সেই বস্তু কুৱেশ্যনখিনি এনচাৰ্ছৰ পৰা সি মানুহটো মানে গম পাই গ'ল কেনেকুৱা কি হয় আৰু সেইখিনিৰ কাৰণে এতিয়া যোনবোৰ মেম্বাৰ্ছ আমাৰ লগত আছে সেই মেম্বাৰ্ছখিনিৰ প্ৰতিটো ষ্টেপত সঁচা ক'বলৈ বহুতখিনি হেল্প কৰিছে আৰু তাহাঁতৰ লাইক ছাপৰ্টটো এতিয়া এতিয়া যোনটো অৰ্গেনাইজেশ্যনত যিমানখিনি মানুহ আছে সেই আগৰ মেম্বাৰ্ছখিনি যিমানখিনি এক্টিভ আছিলে গ'ল যিমানখিনি এক্টিভ আছে আছে সেইটোতো অৰ্গেনাইজেশ্যন চবৰে থাকিবই কিন্তু যেতিয়া যোনখিনি মেম্বাৰ্ছ আছে আমি ইভেণ্ট যদি কাম ইভেণ্ট এটা কাম নকৰোঁ বা অৰ্গেনাইজেশ্যনৰ মিটিং এটা আছে বোলো আজি 11টাত মই আৰু অংকু কিবা কামত বিজিয়ে গ'লো কোনোবা এজন হ'লেও কোনোবা এজনে ফোন কৰিব মোক বা ইয়াক আজি মিটিংখন আছিলে মিটিংখন নহয় নেকি মই সেই বস্তুটো মানে বহুত ভাল লাগে আমি কৰিব পাহৰি যাওঁ কিন্তু তাহাঁতি নিজে আগবাঢ়ি আহি পেলাই আমাক কৈছে মানে সেই তাতে গম পাই যে পজিটিভ চেঞ্জ তাহাঁতি যোনখিনি চেঞ্জেছ তাহাঁতি যোনখিনি ছাপৰ্ট দিছে সেইটো কাৰণে পজিটিভ চেঞ্জ বহুত আহিছে আৰু সেয়াই তেনেকে বিচাৰো আৰু যিমানখিনি হৈ আছে তেনেকে গৈ থাকক হয় মানে যেতিয়া চবে মিলি পিনে এটা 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 ডাইৰেকশ্যনতে চাব এটা ডাইৰেকশ্যনতে গৈ থাকিব তো অবভিয়াছলি পজিটিভ চেঞ্জ আহিব লাইক অবভিয়াছলি লাইক মাস্ক কেন ব্রিং এ লট অফ চেঞ্জ ইন দ্য সোসাইটি ঠিকেই কৈছা তুমিলোকে কথাটো শুনি ভাল লাগিল আৰু এটা লাষ্ট কুৱেশ্যন মই সুধি দিওঁ মৃদুমলা ইফ টাইম পাৰ্মিট যদি আছে আমাৰ লগত তো তুমিলোকে এজ এন জি অ' ষ্টাৰ্ট কৰিছা যিকোনো বস্তু ষ্টাৰ্ট কৰোঁ লাইক বিজনেছ লোৱা বা লাইক নন প্ৰফিট অৰ্গেনাইজেশ্যন লোৱা বাট এনিথিং লং টাৰ্ম শ্বৰ্ট টাৰ্ম গ'লছ থাকে অবভিয়াছলি চ' তোমালোকৰ লং টাৰ্ম গ'লছবোৰ কি আছে লং টাৰ্ম ষ্ট্ৰেংথ কি চোৱা বা লাইক এনেকুৱা কি হোপ কৰিছে উইচ কৰিছে কি লং টাৰ্ম বা এই বছৰ দুই বছৰত আমি এইটো একমপ্লিছ কৰিম আমাৰ সাহসে কৰিব এইটো আমি সাহসে জৰিয়তে এইটো কৰিমে আমি এটা প্লেন কৰিছো আমাৰ কিছুমান ৰিজনত অসমৰ আমি কেইটামান স্পেচিফিক ৰিজন যেনেকে নগাঁও যোৰহাট গোলাঘাট এনেকুৱা নহয় আমি অসমৰ বিভিন্ন প্ৰান্ত কৰিম বাৰু ফাৰ্ষ্ট আমি ট্ৰাই কৰি গৈছো গুৱাহাটী এই কিছুমান এই 4-5 জেগাত ডিব্ৰুগড়ো আছে আমি এটা প্লেন কৰিছোঁ যে যিমানখিনি চাইল্ড হোম আছে য'ত ল'ৰা ছোৱালীখিনি যাৰ মাক দেউতাক হেৰাইছে বা তেওঁলোক আহি থাকেহি বা যাৰ বেলেগ বেলেগ সমস্যা আছে তেওঁলোক থাকেহি তেওঁলোকক এখন প্লেটফৰ্ম দিবলৈ আমি ট্ৰাই কৰিছোঁ প্লেটফৰ্ম ইন চেন্স তেওঁলোকৰ যিখিনি টেলেণ্ট আছে সেই টেলেণ্টখিনি মানুহৰ মাজলৈ কেনেকৈ দিব পাৰে তেওঁলোকক ছচাইটিৰ ৰিচোৰ্চ হিচাপে কেনেকৈ আমি গ্ৰ' কৰাত হেল্প কৰিব পাৰোঁ আমি চব মানুহ কিন্তু এই মানুহৰ পৰা আমি ৰিচোৰ্চ কেনেকৈ কনভাৰ্ট কৰিব পাৰোঁ জাপানত একো নেচাৰেল ৰিচোৰ্চ নাই
কিন্তু জাপানৰ ডাঙৰ ৰিসোর্সটো হৈছে হিউম্যান ৰিসোর্স ঠিক তেনেকে মই ভাবো আমাৰ অৰ্গেনাইজেশ্যনে ভাবে যে কি ধৰণে আমি হিউম্যান ৰিসোর্স ডেভেলপ কৰিব পাৰো এই সৰু সৰু ল'ৰা ছোৱালী যিখিনি টেলেণ্ট আছে তেওঁলোক ডাঙৰ হৈ আহিব ছচাইটিৰ কাৰণে পজিটিভ এটিটিউড লৈ কি ধৰণে কাম কৰিব পাৰিব ঠিক সেইটো আমাৰ মূল লক্ষ্য আৰু দুই তিনি বছৰ বুলি নকওঁ অলপ আৰু বেছি সময় লাগিব খুব সম্ভৱ কিন্তু আমি লাষ্ট মুভমেণ্টলৈ অৰ্গেনাইজেশ্যনটো আমাৰ চলি থাকিব আমি নাথাকিম চাগে বেলেগে চলাব তেওঁলোকো যাব বেলেগে চলাব কিন্তু হিউমেন ৰিসোর্স আমি ডেভেলপ কৰাত আমি ডেভেলপ কৰিম বুলি কোৱা নাই কি ধৰণে ডেভেলপ কৰাত সহায় কৰিব পাৰোঁ সেইটো আমাৰ লং টাৰ্ম গ'ল ওকে শুনি ভাল লাগিছে তোমালোকৰ লং টাৰ্ম গ'লটো যে তুমিলোকে ইউথ আৰু লাইক ছচাইটিৰ যোন ল'ৰা ছোৱালীবোৰ আছে সিহঁতক প্লেটফৰ্মটো দিব বিচাৰা বহুত স্কেৰচিটি আছে অভিয়াছলি মই বুজি পাওঁ বিকজ ময়ো নিজৰ টাইমত যেতিয়া ষ্ট্ৰাগল কৰিছিলোঁ কিবা নিজৰ পেচনৰ কাৰণে মই নিজে প্লেটফৰ্ম পোৱা নাছিলোঁ এণ্ড মই সেনেকুৱা বহুত লগৰবোৰ দেখিছিলোঁ মোৰ নিজৰ লগৰ আছিলে যোনে প্লেটফৰ্ম পোৱা নাই ভাল প্লেটফৰ্ম পোৱা নাই গ্ৰ' কৰিবৰ কাৰণে এণ্ড আই ৰিয়েলি এপ্ৰিচিয়েট তোমালোকৰ যোনটো এফৰ্টছ আছে ছচাইটি আৰু ইউথ যোনটো আপলিফ্ট কৰি আছে তুমিলোকে নিজৰ সাহসৰ জৰিয়তে সেইটো লাইক ইটছ ৰিয়েলি কমেণ্ডেবল লাইক কমেণ্ডেবল ৱৰ্ক ৰিয়েলি ইউ ডুইং আ গ্ৰেট জব চ' য়েছ থেংক ইউ ফৰ গিভিং দিছ স্মল কি ক'ম এতিয়া এনচাৰ্ছ অৰ লাইক ইউ ন' অপিনিয়ন ফ্ৰম ইউ বোথ চ' য়েছ মৃদুমলা ইউ মে ফৰৱাৰ্ড ইট ইয়'ৰ সুশান্ত থেংক ইউ চ' মাচ চ' বহুত ভাল লাগিলে তোমালোকৰ অপিনিয়ন আৰু পইণ্টছবিলাক শুনি পেলাই ইয়াৰ দিব্যতনু গ' হেড উইথ ইয়াৰ নেক্সট কুৱেশ্যন উই আৰ ৰানিং শ্বৰ্ট ইন টাইম চ' চ' গাইজ লাইক আই জাষ্ট ৱান্টেড টু ন' লাইক অভি চিটুৱেশ্যনটো বহুত খৰাপ চলে ছচাইটি লাইক দ্য পেণ্ডেমিক এণ্ড অল ইজ গোইং অন এপাৰ্ট ফ্ৰম দ্য পেণ্ডেমিক লাইক হাউ ডু ইউ গ' অন উইথ ইয়াৰ ৱৰ্ক লাইক হোৱাট ইজ ইয়াৰ প্ৰচেছ লাইক হাউ ডু ইউ ৰিচ with the people like you have talked that you focus your concentration on child labor and drug abuse and etc. So how do you go on with the people and especially when you find some children doing child labor or they're undergoing child labor so how do you stop the person employing that children as it is in some situations it might get very risky like and do you take the help of the administration in doing so or like what is your process please from last year we are doing all our events through online we are conducting all the events through online and we have conducted lots of online events we have done one debate competition online debate competition we have also organized three competition together during Bihu period which was known as Bohag Let's Celebrate Bihu Together We have also, after that event, we have also conducted two, three debates. And with the help of our members, from AHAHO, we have conducted classes for the child homes that were mentioned by Priyanush before. We have conducted classes for them, a different subject classes. And our members also helped us to continue that one for a long period. But after that, as the situation get normal in between, so... We have also done some 2-3 events, offline events. And again, we are planning to do some online events from next month. We are planning to do. And yes, our administration is helping us. The Golaghat administration, Jorhat administration always used to help us when we conduct events. And in that way, with the help of everyone, we are trying to grow. আৰু ইভেন অনলাইন ইভেণ্টছ নট অনলি অনলাইন ইভেণ্টছ কিছুমান অফলাইন ইভেণ্টছো লাইক ৰাখি ভাবি আছো মানে চিটুৱেশ্যনটো ইমান বেয়া হৈ গৈ আছে যে অফলাইন ইভেণ্টছত চব মানে নিজৰ মেম্বাৰ্ছ বা আমাৰ মেম্বাৰ্ছ বুলি নকওঁ আমাৰ ফেমিলি মেম্বাৰ্ছবোৰক ৰিস্কত লৈ ইভেণ্ট এটা কৰিব তেনেকুৱা বিচৰা নাই অংকুৰৰ মই বহুতখিনি বস্তু ভাবি থৈছোঁ কৰিম কিছুমান লাইক বহুতখিনি মানুহ আছে যাৰ খাবলৈ দিগদাৰ হৈছে বা কিবা হৈছে সেইবোৰৰ কাৰণে কিবা ভাবি আছোঁ কৰিম সময় আহি মানে সময়টো এতিয়া এনেকুৱা এটা চিটুৱেশ্যন সেইটোৱে এতিয়া লাইক আমি চেনিটাইজাৰ এণ্ড মাস্ক ডনেশ্যন কৰিম বুলি ভাবি আছিলোঁ তো ডিচি এডমিনিষ্ট্ৰেশ্যনে কিছুমান ষ্টেপছ দিছে বা প্ৰট'কলছ দিছে সেইবোৰ আমি চাই পেলাই কামবোৰ আগবাঢ়িব লাগিব তো সেই প্ৰট'কলছৰ কাৰণে বহুতখিনি কাম ৰখি গৈছে অলপমান আমাৰ প্ৰতিটো সময়তে আমাৰ চাব গ'লে যেতিয়া কিবা ডাঙৰ ইভেণ্টছ লৈছোঁ আমাৰ কিছুমান নেচাৰেল ডিজাষ্টাৰ্ছ লাইক ক'ভিড তাৰপৰা আকৌ তোমাৰ
কেবৰ আন্দোলনৰ সময়ত বা কি তেনেকুৱা তেনেকুৱা কিছুমান বস্তু বা আমাৰ টুৱেলভৰ পৰীক্ষা দি আছিলে, কিছুমানে টেনৰ পৰীক্ষা দি আছিলে, তো তেনেকেনে কিছুমান ডাঙৰ ডাঙৰ ইভেণ্টছ কিছুমান কমি মানে ৰখি গৈছিলে। কিন্তু সেয়া এতিয়া যিহেতু অংকুৰেও কৈছে এডমিনিষ্ট্ৰেশ্যনৰ পৰা বহুত হেল্প হেল্প পাই আছো, যিহৰ কাৰণে কামবোৰ ৰখি গ'লেও তাহাঁতৰ হেল্পত কামবোৰ আকৌ ষ্টাৰ্ট হৈ যায়। তো এতিয়া কিছুমান ইভেণ্টছ আছে যে মাছ ডনেশ্যনছ এণ্ড এভৰিথিং, তো সেইখিনি কাম চলি আছে, প্ৰটকলছখিনি আহিছে, তাকে চাই পেলাই আমি কামখিনি আগবাঢ়ি যাম। তো Yeah, thank you so much, Miss. Indeed, you are, Miss, you both are doing a great job. Like, this age, man, this age, the things you people have come up, it's highly means appreciated. Like, and I hope people get inspired and take up this work like you do. So, yeah, thank you again. So, Mridu, over to you. Divyata, no, I just want to add one more thing with your point. Not only we two, all the members, we all together are doing. Not we two, okay. I just want to add that point. Obviously, because obviously. Each and every time, I always have to tell about our members of our organization. They are our strength. So not only we two, we all, I guess we have more than 50 members right now. We all are doing together. Yeah. Of course, thank you. Thank you so much, Divyatanu, Ankur, Priyanuj. Okay, so another casual question. If you guys are given an opportunity, a chance that you have to rate yourself from 1 to 10 on a scale as a person, then kuntu prefer koribo? Mane koriba tumaloke? Rate koribo para option, I don't see ki nijoke rate koribo para ke hoisu ba মানুহ চচাইটিৰ কাৰণে কাম কৰিবলৈ আগবাঢ়ি আহিছো, তো যিমানখিনি চচাইটিৰ কাৰণে ভাবি থৈছো সেইখিনি বস্তু হোৱাগে নাই এতিয়ালৈকে, ষ্টেপ চলি আছে। তো মই কম যে এতিয়ালৈকে লাইক 10 out of 10 কেতিয়াও দিব নোৱাৰি, বিকজ কোনো মানুহ পাৰফেক্ট নহয়। আৰু ছেকেণ্ড কথা, এতিয়ালৈকে কিছুমান ভাবি থোৱা আছে যোনবোৰ কাম হোৱা নাই, তো কব গলে লাইক 5 out of 10 still going on process. So yeah, half. Okay, so Ankur, your opinion? মানুহ এজন ভাবো নিজকে মানে গ্ৰ কৰিবৰ কাৰণে বহুতখিনি বস্তু নিজৰ মাজত থাকিব লাগিব। সেইখিনি বস্তু তুমি তোমাৰ এক্সপিৰিয়েঞ্চ হ'ব, যেতিয়া ডাঙৰ হৈ গৈ থাকিব তেতিয়া এক্সপিৰিয়েঞ্চ পাই সেইখিনি বস্তু তোমাৰ লাইফত আহিব, তুমি এক্সপিৰিয়েঞ্চ হ'বা, তুমি জানিবা, কথাখিনি বুজি পাবা। গতিকে এটা পইণ্টত আমাক অকলে ঘৰত মাহঁতে সৰু যেতিয়া আছিলো ওলাই যাবলৈ নিদিছিলে, এটা সময়ৰ পাছত খেলা টাইম এটা দিছিলে যে স্কুলৰ পৰা আহিলো এইটো সময়ৰ পৰা এইটো সময়তে খেলিলো। কিন্তু লাহে লাহে আমি অকলে ওলাই গৈ ছচাইটিৰ কাৰণে কাম কৰিলো, নতুন নতুন এক্সপিৰিয়েঞ্চ গোটালো, আমাৰ বহুত ফ্ৰেণ্ডছ বাহিৰত পঢ়িবলৈ গ'ল, তেওঁলোকে বেলেগ বেলেগ এক্সপিৰিয়েঞ্চ গোটালে। মই ভাবোঁ মানুহ এজনৰ যিমানখিনি মানে মানুহ এজন ফুললি মানে পাৰফেক্টো কোনো নহয়, কিন্তু তেওঁৰ যিখিনি প্ৰয়োজন এখন ছচাইটিৰ এছেট হোৱাৰ বা এখন ছচাইটিৰ ৰিচোৰ্চ হোৱাৰ, সেইখিনি বহুত বাকী আছে আমাৰ ক্ষেত্ৰত। আৰু মই ৰেট বুলি নকওঁ নিজকে, মই এই দুটা কোৱা পইণ্টত ৰেট দিব পৰা হোৱা নাই, কিন্তু ফাইভেই দিছো, কাৰণ বহুত বস্তু আছে কৰিবলগীয়া, বহুত। সুশান্ত, এড অন সমথিং? So yes, বহুত Q&A কৰি ললো, বহুত question answer type হৈ গ'ল, বহুত এটা quiz type feel আহি গৈছিলে মাজতে। So let's make it little interesting, let's make the conversation little interesting, নহ'লে আমাৰ পাব্লিক বোৰ bore হৈ যাব যে কি সিহঁতে বাছ question answer কৰি আছে serious বস্তুৰ ওপৰত। Exactly. So yes, এটা কাম কৰো, let's have a discussion we all, ঠিক আছে, like casual talks about movies and like hobbies, special hobbies কি হয় বা like you know famous celebrities কোন হয়, like kind of politicians কোন হয়, you know আমাৰ personal life আছে, apart from this NGO, apart from our procurement production, apart from our professional life, we also have personal life, we also have a kid or a child or a youth inside us, ঠিক আছে, আমি ও নরমাল মানুষ না, আমি ও নিজ পার্সোনাল থাকে হ্যাপিনেস এন্ড ইউথফুল ডেজ। সো লাইক ইয়েস, আই উড লাইক টু আস্ক প্রিয়ানুজ এন্ড অঙ্কুর যে তুমি লগে লকডাউনত, লাস্ট ইয়ার গোটে 1 year লকডাউন আসলে, ঠিক আছে, এন্ড এতিয়াও লকডাউন কারেন্টলি চলি আছে, সো লকডাউন তুমি লগে এনেকা কি কৰিছা, লাইক যে তুমি লগে নিজক ব্যস্ত রাখিছা, স্পেচিয়েল অবভিয়াছলি ৱেব চিৰিজ লৈ বহুত মানুহ ট্ৰান্সফাৰ হৈ গ'ল, মুভিজ লৈ বহুত মানুহ ট্ৰান্সফাৰ হৈ গ'ল, তুমি লগে চাগে গৈ ৱেব চিৰিজৰ মুভিজ লৈ বহুত ট্ৰান্সফাৰ হৈছে চাগে,
if I'm not wrong. So favorite movies ba web series ki bata jodi asa amar public ok jodi ko bisara kiba mor favorite web series patal le patal ke interesting lage chile patal le okay patal le ya piano patal le patal le kese mon asila sai bhal lagise I'm waiting for the second season aga second season ulab second season exactly Brianu yes, second season तो लाइक लास्ट लास्ट लॉकडाउन एतु लॉकडाउन मय बेसिभाग टाइम मय मृदु लगत लाइक वीडियोस एडिटिंग सॉर्ट वीडियो शूट करि पेले लास्ट टाइम मूवी एखन बनाइसिलु इन अ स्क्रीम एबारु लाइक तेनुका किबाटा कामत लागियासु जल्दी आई थिंक मृदुए कामखिनि खतम करि दिया समय तो कामखिनि होय पेले उलाबो भिडियोटु तार पिसत মোস্ট অফ দা টাইম মই বেছিভাগ সময় বাইকখন লগতে রিলেটেড থাকো তো বাইকখন লগত বাইক বেছি দিন হোক রাতি হোক লাইক বেছি রোড দিছে বৰষুণ দিছে ইমান ভাবি থকা মানে নাই বন গৈছে ঘৰ পালে গলে বাইকখন লৈ সব ওলাই যাওঁ তেনেকুৱাই তো কাৰণে ইমান বোৰ নালাগে আৰু মাজতে লাষ্ট লকডাউন হাওহৰ বহুত ইভেণ্টছ কৰিছিলোঁ আমি অনলাইন ইভেণ্টছত আৰু অফলাইন কিছুমান ইভেণ্টছ আছিলে যোনটোৰ কাৰণে বহুতখিনি টাইম তাত কটালোঁ তারপর বেশিরভাগ সময় অঙ্কুরের লগত অঙ্কুরে মো গালি পাড়তে যায় বা মো অঙ্কুর গালি পাড়তে বেশিরভাগ সময় গুছি যায় তো তেনেকে আর কলেজের কলেজ খন থাকিবই তোমার প্রজেক্টস বুড়ি বলে টাইম টু ইজিলি কটাবলে না কষ্ট কটাবলে বুঝি কেতিয়াও না পালো তো হেখিনি থাকি যায় আর তেনেকে গোটে দিনটু কটাই আছে আচ্ছা অনু সবর সেমে গই আছে মানে অনু লকডাউন বর ঠিকই আছে সো ইয়েস ইমান কি হে করিম লকডাউন ঘর বই বই ঠিকই তুমি লোকে তথাপিও কিবা এক্সাইটিং কৰি আছা প্ৰিয়ানু যে মুভি চুভি বনাই আছে মানে অলপমান ডাইৰেক্টৰিয়েল চাইডত আছে সি আৰু ফিল্ম মেকিং চাইড ভালে লাগিল শুনি দিয়া ঠিক আছে এন এছ অংকুৰ উই আৰ ৱেইটিং ফৰ পাতাল লোক নেক্সট টাইম চানডে একেলগে চিজন টু কাহিনীটো খুবেই ইণ্টাৰেষ্টিং হয় মানে চোৱা জাৰ্নেলিজিম ফিল্ডৰ মানুহখিনি এডমিনিষ্ট্ৰেশ্যন ফিল্ডৰ মানুহখিনি কমন মানুহখিনি হাই প্ৰফাইল মানুহখিনি লৈ পেলাই বনাইছে বহাই পেলাই মোক পাতাল লোক দেখাইছে তাই ঘৰলৈ গলেও মানে সেইটো সময়ত পাতাল লোকৰ ওপৰতে কৈ থাকিলে তো চাব লাগিলে মই পালো ভাল লাগিলে যদি তোমালোকক এটা সুপাৰ হিৰো পাৱাৰ দিয়া হয় কোনটো সুপাৰ হিৰো প্ৰিফাৰ কৰিবা কি পাৱাৰ প্ৰিফাৰ কৰিবা এণ্ড কি কৰিবা হে পাৱাৰটো দি মই সুপাৰ হিৰো বুলি ক'লে ইণ্ডিয়ান আৰ্মিকহে কনচিডাৰ কৰোঁ সবৰে বেলেগ বেলেগ ইণ্ডিয়ান আৰ্মি সুপাৰ হিৰো মই নাজানো মোৰ মনৰ পৰা সদায় আছে তো তেনেকুৱা এটা যদি এটা চান্স পাওঁ আই উইল মানে আই উইল ট্ৰাই কি বৰ্ডাৰত গৈ পেলাই মানে মই বস্তুখিনি ষ্টাডি কৰিব বিচাৰিছোঁ যিহেতু এদিনৰ কাৰণে এদিনতটো মই একো কৰিব নোৱাৰো আই কান্ট ছে হোল দ্য কান্ট্ৰি এদিনত কিন্তু আই ৱান্ট টু চি দ্য বৰ্ডাৰ্ছ মানে মই চাব বিচাৰোঁ যে কি ধৰণে কাম কৰে কি ধৰণে তেওঁলোকে চব ত্যাগ কৰি পেলাই চেক্ৰিফাইচ কৰি পেলাই কাণ্ট্ৰিখনৰ কাৰণে নেচনখনৰ কাৰণে কি ধৰণে তেওঁলোকে নিজৰ সেইটো গুচাব মন আছে সঁচা ক'ব গ'লে লাইক প্ৰতিটো ষ্টেপত প্ৰতিটো সময়ত মানুহবোৰক দেখি আছো মানুহবোৰে যোনবোৰ চুৰ কৰে বা কিছুমানৰ কিবা কিবি প্ৰব্লেম থাকে গোটেইটো হাংগাৰ লগতে ৰিলেটেড আছে তো কিবা এটা এনেকুৱা কিবা এটা কৰিব মন আছে যোনটো কাৰণে হাংগাৰটো এটা প্ৰব্লেম নহয় এটা ষ্ট্ৰেংথ কৰিব মন আছে তো আই ডোন্ট ন' হাউ কেন অৰ কেনেকে কৰিম বাট সুপার হিরো পাওয়ার যেতিয়া কিবা নহলে কিবা এটা সাকে ম্যানুয়াল এখন লগত আহিব কেনেকে ইউজ করে কেনেকে নাই তো এটু সুপার হিরো পাওয়ার কেনেকে মন আছে ওকে সো ইয়া অপিনিয়ন তো বহি আছেলে মই বেস্ট উইশেস দিছো মানে এটা ভাল ইউ প্রোটেক্ট কর তোমাকে কিমান এটা আমার স্কিল আর মই এটু বিচার যে সুপার কন্টিনিউ করি
আৰম্ভটো সকলোৱে কৰিব কন্টিনিউ কৰি কেইখনে ষ্টাৰ্টাৰৰ মাজে লৈছে আৰু আমাৰ সাহস দা ভইচ অফ ইউথৰ ফালৰ পৰা বলো তিনিজন আপোনালোকৰ এখন যিটো অনুষ্ঠান তাৰ কাৰণে আমাৰ একচুয়ালি আমাৰ চাৰিজন হয় টিমত একেলগে আচ্ছা চাৰিজন মেম্বাৰ্ছৰ মানে গোটেই যিটো সৰু টিম তেওঁলোকে আমাৰ সাহস দা ভইচ অফ ইউথ অৰ্গেনাইজেশ্যন তাৰ পৰা আন্তৰিক শুভেচ্ছা আৰু শুভকামনা আছে যিখনে আমি কাৰো তোমালোকক হেল্প কৰিম কপৰেট কৰিম মই এটাই আশা কৰোঁ বস্তু তোমালোকে কণ্টিনিউ কৰি লৈ যোৱা আৰু আজি এই প্লেটফৰ্মৰ যোগেদি এটা মেছেজ দিব বিচাৰিছোঁ মানে তোমালোকৰ মাধ্যমেৰে যে যি এটা বেয়া দিন চলি আছে গোটেই পৃথিৱীখনত সোনকালে এই বেয়া দিনবোৰ শেষ কৰি পেলাই আমাৰ প্ৰত্যেকজন মানুহৰ লাইফত যাতে পজিটিভিটি আৰু ভৰপূৰ হৈ উঠে এখন নতুনকৈ আমাৰ আকৌ নৰ্মেল এটা লাইফ আৰম্ভ হ'ব তাকেই ওকে সো থ্যাংক ইউ প্রিয়ানুজ অঙ্কুৰ সো আজিৰ পডকাষ্টটো মই ইমানতে সামৰিব বিচাৰিছো সো আপোনালোকে যদি এই পডকাষ্টটো ফেসবুকত চাই আছে দেন ডেফিনেটলি ফলো কৰিব যদি ইউটিউবত চাই আছে দেন সাবস্ক্রাইব কৰিব এণ্ড সাহসক ফলো কৰিব পাৰে তেওঁলোকে বহুত ভাল কাম কৰি আছে তেওঁলোক এই দুইজনৰ কথা কোৱা নাই গোটেই মেম্বাৰ্ছ যিমান আছে সবকে কৈ আছো সো ইয়া থ্যাংক ইউ সো মাচ প্রিয়ানুজ অঙ্কুৰ ওয়ান্স এগেইন এণ্ড হোপ উইল মিট ইন ফিউচাৰ টেক কেয়াৰ বাই বাই Yeah, bye-bye. It was so good. Thank you. Thank you for joining. Thank you.